নমস্কাৰ বন্ধুসকল, ৰেলৱে নিযুক্তি 2023ৰ সুখবৰ। মুঠ 2,93,943 পদৰ ভিতৰত গ্ৰুপ ডি ভেকেঞ্চি 1,03,769। ইতিমধ্যে মই আপোনালোকক আগৰ ভিডিঅ'ত জনাইছিলোঁ যে ৰেলৱে বিভাগে 2,93,943 পদ মুকলি কৰিব। তো আপোনালোকে যদি সেই ভিডিঅ' চোৱা নাই, ডেছক্ৰিপশ্যনত সেই ভিডিঅ'ৰ লিংকছ পাব বা আমাৰ প্লে'লিষ্ট চেক কৰিব। প্লে'লিষ্টত ৰেলৱে বিভাগৰ সেই দুটা ভিডিঅ' আপোনালোকে পাই যাব। এতিয়া এই 2,93,943 পদৰ ভিতৰত গ্ৰুপ ডি 1,03,769টা যি পদ আছে, এই পদৰ বাবে শিক্ষা সাধাৰণভাৱে 10th পাছ বা ITI পাছৰ বাবেও এক্সট্ৰাকৈ ভেকেঞ্চি আছে। গতিকে অসম বা NF ৰেলৱেত কিমান আছে গ্ৰুপ ডি পদ, এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। এই ভিডিঅ'ত আজি আপোনালোকক জনাম। আনহাতে লাষ্ট ডেট কিমান, এপ্লাই কৰাৰ লাষ্ট ডেট কিমান? তো ফ্ৰেণ্ডসকল, যদি আপোনালোকে আমাৰ চেনেলত প্ৰথমে আহিছে আৰু এতিয়াও আমাৰ চেনেলটি ছাবস্ক্রাইব কৰা নাই, তেনেহলে অসম চৰকাৰৰ লগতে ভাৰত চৰকাৰৰ প্ৰতিটো সৰু ডাঙৰ চাকৰি সম্পৰ্কীয় আপডেট ৰেগুলাৰ দায়িত্ব সহকাৰে পাই থাকিবলৈ এই মুহূৰ্ততে আমাৰ চেনেলটি ছাবস্ক্রাইব কৰক আৰু বেল আইকনটো প্ৰেছ কৰক আৰু আপোনাৰ ফ্ৰেণ্ডজৰ সৈতেও আমাৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব। তো ফ্ৰেণ্ডসকল, টোটেল গ্ৰুপ ডি লেভেল ভেকেঞ্চিৰ সংখ্যা হ'ল 1,03,769টা। আৰু ইয়াতে আপোনালোকে লক্ষ্য কৰিছে জোন হিচাপত ভেকেঞ্চি ডিটেইলছবিলাক উল্লেখ আছে। আৰু আমাৰ নৰ্থ ইষ্ট ৰেলৱেত 2,894টা গ্ৰুপ ডি ভেকেঞ্চি থাকিব। বহুত বেছি হয়, 2,894 কেৱল নৰ্থ ইষ্টৰ বাবে যথেষ্টখিনি ভেকেঞ্চি হ'ব গ্ৰুপ ডিৰ। ইয়াৰ বাহিৰেও ফ্ৰেণ্ডসকল গ্ৰুপ চি, গ্ৰুপ বি এনেকুৱা ভেকেঞ্চিও থাকিব, বিশেষকৈ 12th পাছ। এইখিনি যিহেতু 10th পাছ ভেকেঞ্চি হয় গ্ৰুপ ডিখিনি, ইয়াৰ পিছতে 12th পাছ ছায়েন্সৰ এক্সট্ৰা ভেকেঞ্চি থাকিব। তাৰপিছতে সেইখিনি নেক্সট ভিডিঅ'ত মই আপোনালোকক জনাম। ডিগ্ৰীৰ বাবে এক্সট্ৰা ভেকেঞ্চি থাকিব, ডিগ্ৰী উইথ কম্পিউটাৰৰ বাবে এক্সট্ৰা ভেকেঞ্চি থাকিব, মেডিকেলৰ বাবে এক্সট্ৰা ভেকেঞ্চি থাকিব। তো বৰ্তমান সময়ত গ্ৰুপ ডিৰ ভেকেঞ্চি নৰ্থ ইষ্টত কিমান থাকিব, 2,894টা বুলি গম পোৱা গৈছে। ছিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব ফ্ৰেণ্ডসকল? প্ৰথমতে লিখিত এক্সাম হ'ব, তাৰপিছত ভাইভা হ'ব, তাৰপিছত মেডিকেল ফিটনেছ টেষ্ট হ'ব, তাৰপিছত ডকুমেণ্ট ভেৰিফিকেশ্যন আৰু এক্সট্ৰা স্পৰ্টছ NCC আদি চাৰ্টিফিকেটৰ মাৰ্কছ প্লাছ হ'ব। ফ্ৰেণ্ডসকল, আপোনালোকৰ এক্সামবিলাক কম্পিউটাৰ বেছ টেষ্ট অৰ্থাৎ CBT হ'ব। এয়া গ্ৰুপ ডিৰ বাবে হয় ফ্ৰেণ্ডসকল। এক্সামিনেশ্যন টাইপ অবজেক্টিভ টাইপ অৰ্থাৎ চাৰিটা অপশ্যন থাকিব, ABCD আপোনালোকে এটা ছিলেক্ট কৰিব লাগিব। জেনেৰেল ছায়েন্সৰ 25টা কুৱেশ্যন থাকিব, 25 মাৰ্ক থাকিব, অৰ্থাৎ এটা কুৱেশ্যনত এক নম্বৰকৈ। মেথছৰ 25টা কুৱেশ্যন থাকিব, 25 মাৰ্কছ থাকিব। জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিঙৰ 30 কুৱেশ্যন, 30 মাৰ্কছ থাকিব। আনহাতে জেনেৰেল এৱাৰনেছ এণ্ড কাৰেণ্ট এফেয়াৰ্ছৰ 20 কুৱেশ্যন, 20 মাৰ্কছ থাকিব। টোটেল 100 মাৰ্কছৰ এক্সাম হ'ব। সময় দিয়া হ'ব 90 মিনিট অৰ্থাৎ 1.5 ঘণ্টা। তো ফ্ৰেণ্ডসকল, আপোনালোকৰ এক্সামবিলাক যিহেতু জুন জুলাইত অনুষ্ঠিত হ'ব, গতিকে জেনেৰেল ছায়েন্স, জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিং আৰু জেনেৰেল এৱাৰনেছ এণ্ড কাৰেণ্ট এফেয়াৰ্ছৰ মোৰ হাতত PDF উপলব্ধ আছে, য'ৰ পৰা নেকি প্ৰায় 100% কমন পৰিব। কিন্তু মেথছৰ PDF নাই ফ্ৰেণ্ডসকল মোৰ হাতত। তো বাকী আপোনালোকে জেনেৰেল ছায়েন্স, জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিং, জেনেৰেল এৱাৰনেছ এণ্ড কাৰেণ্ট এফেয়াৰ্ছৰ PDFটো ল'ব পাৰিব মোৰ পৰা। হোৱাটছআপ যোগে ল'ব লাগিব আপোনালোকে PDFটো। জিপে, ফোনপে' বা পে'টিএমৰ দ্বাৰা পে' কৰি 8473859389, এইটোৱে হোৱাটছআপ নাম্বাৰ, আনহাতে এইটোৱে জিপে, ফোনপে', পে'টিএম নাম্বাৰ। যদিও PDFটোৰ দাম 501 হয় ফ্ৰেণ্ডসকল, 50% ডিছকাউণ্ট দি বৰ্তমান সময়ত আপোনালোকক 251তে দি থকা হৈছে। তো আপোনালোকে যোগাযোগ কৰিব PDFটো ল'বলৈ এই হোৱাটছআপ নাম্বাৰত। তো ফ্ৰেণ্ডসকল, এই সকলোখিনি গ্ৰুপ ডি পদৰ লাষ্ট ডেট মে'ৰ 25 তাৰিখ বুলি ইতিমধ্যে টেণ্টেটিভ ডেট এটা গম পোৱা গৈছে, যিহেতু 25 এপ্ৰিলৰ পৰা অনলাইন আৰম্ভ হ'ব বুলি ইতিমধ্যে গম পোৱা গৈছে। তো পৰৱৰ্তী পৰ্যায়ত মই আপোনালোকক আকৌ অফিচিয়েলি সকলোখিনি জনাবলৈ চেষ্টা কৰিম। মাথো আপোনালোকে খবৰবোৰ পাই থাকিবলৈ আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰক এই মুহূৰ্ততে। ধন্যবাদ।